얘들아 속. 아, 박이 봐. 마두르 가라고 모네. 밖에를 빛에 볼. 제아까. নমস্কাৰ বন্ধুসকল, WhatsApp and welcome back to my YouTube channel. আৰু গুটেগাল উলালো আজি পূজালে, আৰু আজি হল পূজাৰ ফার্স্ট ডে। আৰে ফার্স্ট ডে, ফার্স্ট ডে আজি কি কয়, সপ্তমী নে নৱমী নে অষ্টমী? সপ্তমী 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 কি হয়, কি কয়? সপ্তমী ম ম জনাবতে আজি অবিলাস যে এনিভার্সারি এটো কাটি দিব লাগিব সপ্তমী আৰু দেস এই এটো উলা। আৰু গাইছ এতিয়া চাৰিটা বাজিব হল, আৰু একচুৱেলি মানে গাভৰুক অলপ ধুৱাই মেলি লৈছো, কাৰণ বহুত দিন গাভৰুক ধোৱা নাই, পুৰা লেতেৰা হৈছে, বোলে দাদাই ধুই আছে। যিটো ৱাশ্বিং চেণ্টাৰ ধুৱাইছো ন, আমাৰ ইয়াৰে হয় লোকেল, যদি আপোনাৰ কোনোবা লোকেল চাই আছে, ডাংঘৰ বজাৰ পাৰ হৈ অলপ আহি লেফ্ট চাইডে এইফালে অনিল ভাগৱতী চবে চিনি পায় তেওঁলোকৰ ঘৰ ফ্ৰণ্টত, তো ইয়াতে মানে আজি ধুৱালো, ফাৰ্ষ্ট টাইম ধুইছো। আৰু এইফালে মানে দাদা কেইজনে ইয়াত মাছ মাৰিছে, চব লাগিছে নাই মাছ? দুই এটা ইহঁতি যিমান চেভাৰ কৰি আছে, ক'ত থাকিব আপোনাৰ মাছ? এইফালে দাদাই থৈ দিছে মানে মাছ, পিছত দেখাম। তো বাইক চাইক ধোৱা হৈ গ'ল, তো এতিয়া পেমেণ্ট কৰিব লাগে আৰু যাব লাগে। তো চাই লওক, কাপোৰ পৰা চেক্সি হৈ গ'ল, মজা জালিয়া, চাওক পুৰা ক্লিন। তো আপোনালোকে আহিব ইয়াত ধুব, ইয়াত এতিয়া নিৰঞ্জন ভাই মানে এটা খাতা এটা খুলি দিব। ঔ দে দে খুলি দে, ওৱান টু থ্ৰী, অঁ আকৌ তো এইটো কি কেনেকুৱা পাইছে কমেণ্ট কৰি জনাওক। এইটো মানে এইটো চাপৰি খুলি নেকি গাইছ, তিতাবৰ পালোহি। তো এইফালে চাওক, জেগাই জেগাই নৈন্ট্ৰি লাগিলে, পূজা ষ্টাৰ্ট মানে আমাৰ তিতাবৰ নৈন্ট্ৰি, অকল তিতাবৰ বুলি নহয় গোটেই যোৰহাট ডিষ্ট্ৰিক্টতে নৈন্ট্ৰি। এইফালে যাবলৈ নিদিব নেকি, আগত পাৰিমনে, কোনে মানে নাইম, এইফালে যাব লাগিব, যে টাউনত সোমোৱাৰ কোনো চান্সেই নাই, গতিকে টাউনত সোমাবলৈ নিদিবই। তাত বাহিৰে বাহিৰে আমি ডাইৰেক্ট আহি চাৰিআলি পাই গ'লেতো আগৰ পৰা এনেকুৱা হৈ থাকে, এতিয়া চাৰিআলি পৰা আমি ডাইৰেক্ট গুৱাহাটী হৈ যোৰহাট যামগৈ। তো যোৰহাটতো একে হ'ব, যোৰহাটতো বহুত জেগাই জেগাই মানে নৈন্ট্ৰি আছে, তো ক'ত ক'ত নৈন্ট্ৰি আছে, কেনেকৈ কোনফালে কোনটো ৱেট যাব লাগিব, চব আপোনালোকক কৈ আছোঁ। এতিয়া আমি ডাইৰেক্ট পোনে পোনে আৰু তিতাবৰত পূজা ভাইব চাওক, লাহে লাহে ভিৰ হৈছে, আৰু এইফালে আমাৰ মামাহঁতো দায়িত্বত পূৰা ডিউটি লাগি গ'ল ধুনীয়াকৈ। এইফালে মানে ফেমিলি মেম্বাৰ দুজনমান লগ পালোঁ, ত' ভালে লগ পাই, নামকেইটা কি আছিলে? দেৱশংকৰ গগৈ, এইফালে অঁ ইয়াৰ ন শিৱসাগৰ পৰা আহিছে, কৈছে অঁ শিৱসাগৰ নেকি, অঁ আচ্ছা আচ্ছা, মানে ভাল লাগে, অঁ এইবোৰ ভাল লাগে, মানে মৰমটো শিৱসাগৰৰ পৰা আহিছে, একে মানে ছাপৰ্ট যাতে দি থাকা। তো কি কৰিবা, আকৌ বাকীখিনি এতিয়া আগলৈও আমি যাব লাগিব ন, সকলোকে টাইম দিব লাগে, সেইকাৰণে মানে খুব শ্বৰ্ট টাইমৰ কাৰণে লগ কৰিব পাৰোঁ, বেয়া নাপাবা। তো থেংক ইউ ছ' মাছ এভৰিওৱান, এতিয়া যাওঁ গাইছ যোৰহাটলৈ, তো যোৰহাটত গৈ ধামাকা পূজা চাব লাগে, চ' লেটছ গ' গাইছ। তো যোৰহাট পালোহি, আৰু এতিয়া মানে এইডোখৰ পৰা লাহে লাহে পূজা ষ্টাৰ্ট, আপোনালোকে চাব পাৰে, যিহেতু আজি মানে ইমানটো ভিৰ নাই, তো কাইলৈ পৰা মানে আৰু বেছি ভিৰ হ'ব। তো আগত এইফালে লাহতী আছে, লাহতীৰ পৰা আগলৈ ইটো ছাইডে যাবলৈ নিদিব, সেই ছাইডে নেদেখিছে নাজানো, সেইডোখৰ মানে নৈন্ট্ৰি, এইডোখৰ বিশালৰ আগৰ পৰা মানে নৈন্ট্ৰি হয়। তো এইফালে আপোনাৰ ৰাইট ছাইডে আপোনাৰ ডাইৰেক্ট গড়মূৰ হৈ ডাইৰেক্ট কেন্দুগুৰি ওলাব লাগিব, তাৰ এইফালে নাইবা সেই ৰেল ষ্টেচনেদি যাবলৈ যাবগৈ লাগিব ইটো ছাইডে। আপোনালোকে যদি নোৱালি আহে, তেতিয়া লিচুবাৰী হৈ এইফালে ডাইৰেক্ট চহমৰ ওচৰত ল'ব লাগিব, চব তো এইডোখৰ আপোনাৰ মামাসকলে যাবলৈ নিদিব। তো এতিয়া ইয়াতে মানে বাইক ৰাখিব লাগিব, চৰি অঁ এতিয়া ইয়াতো পাৰ্কিং নিদিয়ে, তো ইয়াত দিয়া নাই একচুৱেলি, আগতেতো ইয়াতে ৰাখে হ'লে, তো এতিয়া ইয়াত দিয়া নাই। তো এইফালে মানে এইটোৱে সমস্যাটো, পাৰ্কিং কাৰণে জেগা বিচাৰি ফুৰিছোঁ। তো এইটো পেট্ৰল পাম্পত ৰাখিব লাগিব গাইছ, তো ইণ্ডিয়ান অইল চাওক। তো আপোনালোকে আহিলে গাইছ ইয়াতে তেল ভৰাব দেই, এইটোত এইটোত মানে দেখিছে নাই, পাৰ্কিং কৰিব লাগে, জেগাই নিদিয়ে, তেল
চক না এটা দুটা তিনটা চাইটা পাঁচটা ছটা তো আপোনালোকে আইডিয়া দেখাই দিছো এটো হল এডাল সাইকেলৰ লগ চক উত্তম আনছে এটা গুটেকটা হেলমেট ইয়াতে বাইন্ধ আইখন কয় বাইক আছে কি হেলমেট গুটেখান লগত নগলে হয় আকো সিট সুরা লাভ আছে তো এফালে লাহতি আহি ডাইক আমি দেখাই গলো ষ্টেচনৰ বজাব তো প্ৰথম ষ্টেচনৰ বজাটো চাইলো তো এফালে এটি কি কৰি আছে কৰি আছে না লাড়ে এটা ফার্স্ট টাইম আইফোনত ব্লগ এনে 5G আমাৰ নেটৱৰ্কে নে ভালকে 5G সোডা পাই গলে নেবা বড় বহুত বেলেগ বেলেগ আছে এটা দেখাইছো তো পুদিনা সোডা আমি পুদিনা এনে 5 ব্ৰেণ্ড দিয়া राम मंदिर स्टाइल जूम कर লিখা আছে রামর জন্ম কেনেকে হয়েছে লিখা আছে রামর অস্ত্র শিক্ষা এফালে হরধনু ভঙ্গ আর রামর বিবাহ এটা রামর বনবাস আর অহল্যা উদ্ধার উপন্যাসা নাক কান কটা দৃশ্য এইবোৰ বহুত কিবা দৃশ্য আছে ইয়াৰ লিখা তো সবক এক্সপ্লেইন কৰি থাকোঁ আপোনাক অলপ দেখাই দিছোঁ আৰু এইটো চাওক ৰাম মন্দিৰ যেতিয়া ভিডিঅ'লৈ গৈ আছে ইয়াত ইয়াত মানে বেছি টাইম কৰি নহ'ব এতিয়া আমি যাওঁ গোৱালিয়ালৈ আর গড়ালিত কেনেকুৱা পূজা মণ্ডপ দেখাইছো হয় না ভাই হয় হয় পুরা ক্লাউড ইয়েস ইয়েস আজি সোয়ালি সাম আর আমি কিটা আছো রিপ্লে এগরা সব বলি আমি আর গাইস এবলে সো আই দুটা রেড বুল ও হয়ে যাব মুড়ত হারি গল আই গল অভিলাষ দা হাই সেটা আমি পাইলো জুহাটৰ মেইন হাট আমি পাইলো পাই গলো এটা গড়ালে আর এফালে কি লাগিল সব মাথাত উত্তম অলপ মনোরঞ্জন হল অল্প উৎপাত উৎপাত করলো এটা আমি মন্ডপ এফালে মন্ডপ ফলে আগে হল জেপিয়ার মন্ডপ আর ইয়ার থিমটি হল সেফ ড্রাইভ আর সেফ লাইফ আপনারা চাপ পায় এই মানে মজার মেসেজটা দেখাই চক এজনে হেলমেট পিঁধা নাই এজনে হেলমেট পিঁধিছে আর হেলমেট পিঁধার কারণে এজনে একো নহল মানে পিঁধা আছে কিন্তু বাইক এক্সিডেন্ট হয়ে গেল গতি আমি মানে এইটাই মেসেজ দিব বিচার আপনার সদায় হেলমেট পিঁধিব মানে আর হেলমেট সেফ লাইফ ইয়ার লেখা আছে সেফ ড্রাইভ সেফ লাইফ যদি আপনাদের দুহাত নাই ন দুহাত বেশি মানে মনো বাইক বাইক আর কার্স মার্জ পার্টস দুটা জেপিয়ারে আছে আর সেইটার কারণে মানে এলাকে এই রুটিন মানে লৈছে বলে ভাবিছো মানে রূপহিয়ালি দেখ রিকুয়েশন সব কি মজা আলটিমেট সব ডিজিটাল
এটো কি থিমৰ কৈছে এটো কি থিম নাজানো আৰু এয়া গাইছ আপোনাৰ মনত দেখাইছে এটো খালি কি থিম মই নাজানো অলপ দেখাই দিওঁ আপোনাক এটো ৰূপহেলী মণ্ডপ দুর্গা রাগমনে উল্লাসে আলিঙ্গনে মহামারী মুছে যাবে আজ ঠাকের পিঠে পড়লো কাঠি পুজো হোক জমজমাটি নতুন সাজে সেজেছে আকাশ ওকে গাইস এটা টাইম হবল 10টা প্রায় 9:56 এটা যাব লাগে ঘর কেনে লাগে পূজা চাই সোনকালে যাম বুলি ভাবিছিলো কিন্তু মানে এহেতলা গোটেই সকলে রোডে রোডে দেৰি হৈ গ'ল ন হেৰে গাইস যাব লাগে লগালোক ইয়াৰ পৰা যিমান আছিলে এইকেইটা কি হ'ল এইকেইটা হে হে এইটো দক চাওক অ এইকেইটা কি হ'ল দুৰ্গা পূজা ইয়েছ ইয়েছ দেৱী মা দেৱী মা গাত লম্ভিলে সিহঁতৰ গাইছ এই হ'ব হ'ব বাই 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 বল বল যাব লাগে যাব লাগে যাব লাগে হ'ব হ'ব আৰু এটা দেৱী মা বৰ বেয়াকৈ লম্বিলে এটা লাগিছে দেৱী মা আত্মা সোমাই গ'ল চাই ভাল পাব তেনে লাইক কৰিব যদি চেনেলত নতুন এনে ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব বেল আইকনটোত মানে ঘণ্টা বাটনটো টিপি যেতিয়া অল বাটনটো ক্লিক কৰিব ন তেতিয়া আহিবলগীয়া যিটো ভিডিঅ' আৰু কিছুমান ভিডিঅ' আহিব যে সেইবোৰ নটিফিকেশ্যন আপোনালোকে পাই থাকিব তেতিয়াহ'লে ভিডিঅ'বোৰ আপোনালোকে মিছ নকৰে আৰু যোনে যোনে ফেচবুকত চাইছে ন পেজটো ফ'ল' কৰি দিব চ' ধন্যবাদ বাই বাই যোৱা এখন নেক্সট ভিডিঅ' লগ পাইছোঁ বাই বাই লেটছ গ' ৰাতি বাজিছে এতিয়া 10:45